নমস্কাৰ, মই আহিছোঁ এটা চিকেনৰ আচাৰৰ ৰেচিপি লৈ। আচাৰখিনিৰ কাৰণে বনলেছ চিকেন 400 গ্ৰাম সৰু সৰু টুকুৰা কৰি ভালদৰে ধুই পৰিষ্কাৰ কৰি লৈছোঁ। চিকেনখিনিত প্ৰয়োজন অনুযায়ী নিমখ হালধি সানি 10 মিনিটৰ কাৰণে ৰাখি দিছোঁ। আচাৰখিনি বনাবৰ কাৰণে লগতে লৈছোঁ মই এটা গাজৰ, 2টা ডাঙৰ নহৰু, 3টুকুৰা আদা, 1 মুঠিমান নৰসিংহৰ পাত আৰু লগতে 6-7টামান জলকীয়া। প্ৰথমে মই এটা ড্ৰাই মচলা তৈয়াৰ কৰি ল'ম। সেয়ে গেছত গৰম হ'বলৈ দিয়া কেৰাহীটোত মই মিডিয়াম চামুচ এখনেৰে 1 চামুচ ধনিয়া গুটি, 1/2 চামুচ জিৰা, অকণমান মিঠি গুটি, 4-5টামান মই ইলাচি, 2-3টুকুৰা মই ডালচেনি আৰু 4-5টা মই শুকান জলকীয়া ইয়াত দি দিলোঁ। এই আটাইখিনি মই ল' মিডিয়াম ফ্লেমত 1 মিনিট ভাজি ল'ম আৰু তাৰপিছত মই এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম। মই এইখিনি একেবাৰে মিহি কৰি গ্ৰাইণ্ড নকৰোঁ। গোটা মচলাখিনি ভজা হৈ যোৱাৰ পিছত মই এইখিনি নমাই লৈ কেৰাহীটো পৰিষ্কাৰ কৰি সেই কেৰাহীটোতে মাংস ভাজিবৰ কাৰণে সৰিয়হৰ তেল দি দিলোঁ। তেল গৰম হোৱাত তাত মই অলপ মাংস দি দিলোঁ আৰু এইখিনি লৰাই দি মই মিডিয়াম ফ্লেমত ভাজিবলৈ ল'লোঁ। মাংসখিনি ভাজি থাকোঁতে মই গেছৰ ফ্লেমটো মাজে মাজে কমাই দিলোঁ আৰু মাজে মাজে মই মিডিয়াম ফ্লেমতো আনি মাংসখিনি ভাজিবলৈ ধৰিলোঁ। যিহেতুকে মাংসখিনি ভিতৰৰ পৰা সিদ্ধ হৈ আহিব লাগিব, সেয়ে মই গেছৰ ফ্লেমটো মিডিয়াম আৰু ল' কৰিয়ে ভাজি থাকিলোঁ। মাংসখিনি মই এনেকৈ 1.5 মিনিটমান ভজাৰ পিছত এটুকুৰা আনি চেক কৰি চালোঁ আৰু সিদ্ধ হোৱা যেন পাই মই গেছৰ ফ্লেমটো অকণমান বঢ়াই দি 2বাৰমান লৰাই দিলোঁ। দুবাৰমান লৰাই দিয়াৰ পিছত এইখিনি ৰংচুৱা হৈ অহাত মই নমাই ল'লোঁ। খিনি নমাই লৈ পুনৰ মই মাংস কেৰাহীত ভাজিবলৈ দি দিলোঁ। মাংসখিনি ভাজি থকাৰ মাজতে মই গাজৰটো সৰু সৰু টুকুৰা কৰি কাটি ল'লোঁ। নহৰু কেইটাও মই এৰুৱাই লৈ থেতেলাই ল'লোঁ আৰু আদাখিনি মই সৰু সৰু টুকুৰাকৈ কাটি ল'লোঁ। জলকীয়া কেইটাও মই সৰু সৰু টুকুৰা কৰি কাটি ল'লোঁ। প্ৰথমখিনিৰ নিচিনাকৈ মই আটাইখিনি মাংস এনেদৰে ফ্ৰাই কৰি লৈ ল'লোঁ। মাংসখিনি ভজা হৈ যোৱাৰ পিছত নমাই ল'লোঁ আৰু মই সেই তেলতে গাজৰখিনি দি ভাজিবলৈ ল'লোঁ। গাজৰখিনি কম জুইত ভাজি থকাৰ মাজতে মই ইয়াত প্ৰয়োজন অনুযায়ী নিমখ আৰু হালধি দি দিলোঁ। নিমখ আৰু হালধি দি গাজৰখিনি মই অকণমান লৰাই দি ভাজিলোঁ। গাজৰখিনি অকণমান সিদ্ধ হোৱা যেন পাই মই গেছৰ ফ্লেমটো অকণমান বঢ়াই দি লৰাই দিলোঁ আৰু গাজৰখিনি মই নমাই ল'লোঁ। গাজৰখিনি নমাই মই কেৰাহীটোৰ পৰা তেলখিনি আঁতৰাই থ'লোঁ আৰু কেৰাহীটো গৰম হ'বলৈ দিলোঁ। কেৰাহীটো গৰম হোৱাত তাত মই মিডিয়াম চাইজৰ বাতি এটাৰে 1 বাতি সৰিয়হৰ তেল পুনৰ ঢালি দিলোঁ। তেলখিনি অকণমান গৰম হোৱাত ইয়াত মই তেতেলাই ৰখা নহৰু, কাটি ৰখা আদা, জলকীয়া আৰু নৰসিংহৰ পাতখিনি দি দিলোঁ। গেছৰ ফ্লেমটো কমাই দি এইখিনি মই লৰাই দিলোঁ আৰু অকণমান ভাজিবলৈ ল'লোঁ। এইখিনি কম জুইত ভাজি থকাৰ মাজতে মই প্ৰয়োজন অনুযায়ী ইয়াত অকণমান নিমখ দি দিলোঁ আৰু ভাজিবলৈ ল'লোঁ।
মাংসখিনিৰ অকণমান কেঁচা ভাৱ যোৱাত ইয়াত মই আগতে ভাজি ৰখা মাংস আৰু গাজৰখিনি ইয়াত ঢালি দিলোঁ। মাংস আৰু গাজৰখিনি দি এইখিনি মই লৰাই দিলোঁ। মাংস আৰু গাজৰখিনি লৰাই দি মই আগতে তৈয়াৰ কৰি ৰখা শুকান মছলাৰ গুড়িখিনি ইয়াত দি দিলোঁ। মছলাৰ গুড়িখিনি দি এইখিনি মই পুনৰ লৰাই দিলোঁ। এইখিনি লৰাই দি পুনৰ মই ইয়াত এচামুচ গুৱামুৰিৰ গুড়ি আৰু এচামুচ ৰং হ'বৰ কাৰণে শুকান জলকীয়াৰ গুড়ি দি দিলোঁ। আটাইখিনি দি মই পুনৰ লৰাই দিলোঁ আৰু এই আটাইখিনি কাম মই একেবাৰে ল' ফ্লেমত কৰিছোঁ। শেষত মই দুচামুচ হোৱাইট ভিনেগাৰ দি আচাৰখিনি নমাই ৰাখিলোঁ। এই আচাৰবিধ খাবলৈ বহুত টেষ্টি হয়। এতিয়া চাওক মোৰ চিকেন গাজৰ আচাৰ তৈয়াৰ হৈ গ'ল। বিশেষকৈ হোষ্টেলত থকা ল'ৰা ছোৱালীৰ কাৰণে বেছি তৃপ্তিদায়ক হয়। আচাৰখিনি ঠাণ্ডা হ'লে মই এটা পৰিষ্কাৰ শুকান কাঁচৰ বটলত ভৰাই ৰাখিম। ৰেচিপিটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।